গুৱাহাটীৰ পাথৰ কুৱৰীত পান মছলা ভৰ্তি ট্ৰাক হাইজেক কৰিলে দুৰ্বৃত্তই। মহানগৰীত ট্ৰাকসহ লক্ষাধিক টকাৰ বৃহৎ সামগ্ৰী লুট দুৰ্বৃত্তৰ। গুৱাহাটীৰ পৰা ট্ৰাকসহ প্ৰায় 78 লাখ টকাৰ বৃহৎ সামগ্ৰী লুটৰ ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে। নিজকে সেলটিক্স বিভাগৰ বিষয়া বুলি পৰিচয় দি হাইজেক কৰিলে মাল ভৰ্তি ট্ৰাক। তালাচীৰ চলেৰে লক্ষাধিক টকাৰ সামগ্ৰী লুটৰ অপচেষ্টা দুৰ্বৃত্তৰ দলটোৰ। সদাব্যস্ত মহানগৰীত আৰক্ষীৰ কঠোৰ নিৰাপত্তাৰ মাজতো এচামে চলাই গৈছে চুৰি ডকাইতিকে ধৰি লুটপাত। গুৱাহাটীৰ মাজমজিয়াৰ বি জি য়াৰ্ডৰ পৰা বেটকুচি অভিমুখে গৈ থকা পান মছলা জাতীয় সামগ্ৰী ভৰ্তি ট্ৰাক লুটাৰ চেষ্টা চলাইছিল দুষ্ট চক্ৰই। খবৰ অনুসৰি কোম্পানীৰ মছলা ভৰ্তি ট্ৰাকৰ পৰা অন্য 3খন বাহনত লক্ষাধিক টকাৰ পান মছলা সামগ্ৰী উঠাই স্থানান্তৰৰ চেষ্টা চলাই থাকোঁতেই আৰক্ষীৰ জালত পৰে ডকাইতৰ দলটোক। নুনমাটি আৰক্ষীৰ অভিযানত পোহৰলৈ আহিছে এই বিস্ফোৰক তথ্য। আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে লক্ষাধিক টকাৰ সামগ্ৰী। এই ঘটনাৰ লগত জড়িত 3জন লোকক আটক কৰিছে আৰক্ষীয়ে। আটকাধীন দুজন ক্ৰমে দিলীপ চৌধুৰী আৰু প্ৰণৱ দাস। লগতে সোধা পোছাৰ বাবে সাগৰ চৰকাৰ নামৰ আন এজনক লৈ আহিছে আৰক্ষীয়ে। মহানগৰীৰ মাজমজিয়াত সংঘটিত ঘটনাৰ পাছত আৰক্ষীয়ে তদন্ত তীব্ৰতৰ কৰিছে। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে AS01BC8286, AS01H9597 আৰু AS01DC9335 নম্বৰৰ 3খন ট্ৰাক। উল্লেখযোগ্য যে মদঘৰীয়াৰ বি জি য়াৰ্ডৰ পৰা বেটকুচিলৈ প্ৰায় 78 লাখ টকাৰ মূল্যৰ পান মছলা লৈ যোৱা ABG লজিষ্টিক কোম্পানীৰ এই ট্ৰাককেইখন। লক্ষাধিক টকাৰ সামগ্ৰীসহ অন্তৰ্ধান হোৱা ঘটনা সন্দৰ্ভত ABG লজিষ্টিক কোম্পানীৰ বিষয়াই গোচৰ ৰুজু কৰিছিল নুনমাটি আৰক্ষী থানাত। তাৰ পাছতে ট্ৰাকৰ গুমসূত্ৰ বিচাৰি নুনমাটি আৰক্ষীয়ে চলোৱা অভিযানত ধৰা পৰে সমগ্ৰ ঘটনা। অভিযোগৰ ভিত্তিত নুনমাটি আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধিৰ 392 ধাৰাৰ অধীনত থানাত 370/22 নম্বৰত এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ।